উবেরর চালকক নিয়ন্ত্রণ করিব পরিবহন বিভাগে। ওলা উবেরর চালকে মানিব লাগিব ড্রেস কোড, ইউনিফর্ম পরিধান করিব লাগিব ওলা উবেরর বা পে ইন্ডিয়ার চালকে। কামরূপ জিলা পরিবহন বিষয়ায় জনালে 20 জুনৰ পৰা ৰেপিড' চালক আৰু 25 জুনৰ পৰা উবেৰৰ চালকে পিন্ধিব লাগিব ইউনিফৰ্ম। কেৱল এয়াই নহয়, 1 জুলাইৰ পৰা ইউনিফৰ্ম পৰিধান নকৰা অথবা ড্ৰেছ কোড মানি নচলা চালকৰ বিৰুদ্ধে অভিযানো চলাব পৰিবহণ বিভাগে। উল্লেখ্য যে এপত দেখুওৱা ভাড়াতকৈ অধিক ভাড়া সংগ্ৰহ কৰি দীৰ্ঘদিন ধৰি চালকসকলে খাৰাশাস্তি কৰি আহিছিল যাত্ৰীসকলক। তাৰ পাছতেই এইসকল অ'লা উবেৰ চালকক নিয়ন্ত্ৰণ কৰিবলৈ সাজু হৈ উঠিছিল পৰিবহণ বিভাগ। বিভিন্ন আলোচনাত মিলিত হোৱাৰ পাছতেই এনে সিদ্ধান্ত ল'লে পৰিবহণ বিভাগে। সকলো পক্ষৰ লগত ঘূৰি সকলো পক্ষৰ আমি ভাৰত তালিকাৰ লগত কমিশ্যন তালিকাৰ লগত সকলো ৰিজাই চাই ঘূৰি অচিৰে বহা হ'ব যিটো বিশেষভাৱে কোনো কাৰণতে যাত্ৰীয়ে ৰিপৰ্ট কৰিব নোৱাৰে আৰু আমাৰ টেক্সি চালকসকল যিবোৰ কেব চালকসকলো তাৰমানে ৰেপিড' চালকসকলো ঘূৰি পাইছে যিটো আমি তেওঁলোকৰ কেইজন কেইবাজনৰ অধ্যক্ষ এজাহ দিছোঁ আৰু 100 ভোটমানৰ অধ্যক্ষ আমি ইতিমধ্যে ষ্টেপ লৈছোঁ সকলোবোৰ কেব এপত তেওঁলোকক আমি ব্লক কৰি দিয়া তেওঁলোকক চলোৱাব পৰা হৈছে সকলোৱে বুজি পাইছে যে ৰাইজক আমি পেচেঞ্জাৰক আমি 1 তাৰিখ ভাড়া বৃদ্ধি কৰিব নালাগে আমি যিটো গম পাইছোঁ তেওঁলোকৰো সচেতন চালকসকলো সচেতন হৈছে আৰু আমাৰ মনিটৰিং আছে চালকসকলো সচেতন হৈছে আৰু অতিৰে আমি এইটো কমপ্লিট কৰিম। ব্যুৰো ৰিপৰ্ট ND24। আপুনি চাই আছে ND24, সর্বশ্রেষ্ঠ নহয় সর্বোত্তমৰ দৌৰত।